মাৰি পেলাই কাটি থৈ গৈছে ইয়াতে অ বস্তাখন ভৰাই থৈ গৈছে এখন বস্তা অ বেলেগত মাৰি এনেতে থৈ দিছে এইখন বস্তা দি মাথাত পাতিছি মাথাত খাওয়াইছে এই বস্তাত পেলাইছে বোলে কোনোবাই নি পেলাই এখান জঙ্গলতে ওলোৱা নহয় এইটো এই কাপোৰৰ এইটো মনতো কোনোবাই মানে হেৰি অজয় সজাই মাৰিছে নেকি কাপোৰৰ এইটো টপাকে দেখি এনেকুৱা লাগে মাৰিছে নেকি মচি মাথাত কোবাইছে মাথাত খাওৱাইছে কোনোবাই বোলে মাৰি পেলাই বস্তাখন পেলাইছিল বোলে অজগৰটো